চাপৰৰ খুঁটিৰ মুখত অঘটন। বাহৰ দলঙৰ পৰা বাগৰি পৰে বাইকসহ আৰোহী এজন। ৰাইজৰ প্ৰচেষ্টাত কথমপি প্ৰাণ ৰক্ষা পৰে আৰোহীজনৰ। কেইদিনমান ধৰি ৰাজ্যত মুখলধাৰ বৰষুণৰ ফলত নৈশসমূহৰ জলপৃষ্ঠ বৃদ্ধি হৈ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানপানীৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। ধুবুৰী বঙাইগাঁও সীমান্তৱৰ্তী খুঁটিৰ মুখত চম্পা নৈত এক ভয়ংকৰ ঘটনা সংঘটিত হয়। হাদিউৰ ইছলাম নামৰ যুৱক এজনে বাইকেৰে বাঁহৰ দলংখন পাৰ হওঁতে বাইকসহ যুৱকজন নৈত বাগৰি পৰে। পিছত ৰাইজৰ সহযোগত বাইক আৰোহীজনৰ প্ৰাণ ৰক্ষা কৰাৰ লগতে বাইকখন উদ্ধাৰ কৰিবলৈ সক্ষম হয়। চম্পানৈৰ ওপৰত এখন পকী দলং নিৰ্মাণ কৰি এটা অঞ্চলৰ ৰাইজৰ যাতায়াতৰ বাবে সুবিধা কৰি দিবলৈ চৰকাৰৰ ওচৰত দাবী জনায়। মোৰ নাম হাদিউল ইছলাম। মোৰ ঘৰ ঠাকনাবাৰী। মই নানীহৰ ঘৰত যাই আছিলোঁ চতুৰ্মুখ। পাছত মই আহি থকা অৱস্থাত এই তাতে চাকা শ্লিপ হৈ মই পৰি গৈছিলোঁ গাড়ীৰ লগতে। এই ব্ৰিজত লগত বাইক আছিল, বাইকত লগত পৰিছোঁ। পাছত আৰু এই মানুহগিলা নৌকা ঢুকা দি মোক উঠাল, উঠি বাইকখনো উঠাল, মোক বাচোৱাল। ব্ৰিজখন হ'ব লাগে, চৰকাৰ এই দাবী যে ব্ৰিজখন হ'ব লাগে। মানুহগিলা অহা যোৱা অসুবিধা হয়, প্ৰত্যেক বছৰে হয়, বহুত বছৰৰ পৰা হৈ আছে। দলংটা আছে, বাঁশৰ দলং। এই দলংটা থাকি যোৱা ছিজনত এটা বাইগালা পৰিয়া এই যোৱা ছিজনত আমি যেনতে হওক বাইগালাটাক আমি উদ্ধাৰ কৰলোঁ। মানুহ যতে ততে যেই হওক উদ্ধাৰ কৰলোঁ, বাইকটাও উদ্ধাৰ কৰলোঁ। এইবাৰ দলংটা যেই হওক ৰাইজে আমি যেনতে হওক আমি দলংটা দিছোঁ। দোৱাৰ পিছত আজি একটা দুৰ্ঘটনা চাবিল ঘটনা হ'ল। কোনটা একটা বাইক আহি আছে, অহাৰ পিছত দলংটা যেই হওক শ্লিপ টিলিপ কৰি মানুহটা পৰিল। পৰাৰ পিছত বাইক ভাই পৰাৰ পিছত আমি চিলা চিলি বকৰা বকৰি কৰি যেই হওক বাইকটা মানুহটাক উঠালোঁ, উদ্ধাৰ কৰলোঁ। উদ্ধাৰ কৰাৰ পিছত বাইকটা আমি ৰাইজৰ মানুহ ডাখিয়া এই নাওটাও নি লৌকা টৌকা নি আহি যেই হওক বান্ধা বান্ধি কৰি পানীৰ তলত থাকি ডুবাৰো লৈ আহি আমি উঠালোঁ। আমি চৰকাৰৰ ওপৰত এতিয়াই অনুৰোধ, আমাৰ এই দলংটা বহুত ধৰণৰ মানুহ এই জেগা দিয়া যায়, অঞ্চলৰ মানুহ এই জেগাটা দিয়া যায়। গতিকে আমাৰ চৰকাৰৰ ওপৰত অনুৰোধ, আমাৰ এই পুলটা মোটামুটি যেতো শ্বৰ্টকাটৰ ভিতৰত আমাক চৰকাৰৰ ওপৰত অনুৰোধ, এই পুলটা আমাৰ পাখা ব্ৰিজ হ'ব লাগে।